রিলিজৰ পূৰ্বেই মোবাইল স্ক্ৰীণত পাঠান। চিনেমা হলৰ টিকেট ক্ৰয় নকৰাকৈয়ে একাংশই চালে পাঠান। বাৰম্বাৰ দৰ্শকক আহ্বান জনোৱাৰ পিছতো বলিউডৰ বাদশাহ শ্বাহৰুখ খানৰ কথা নুশুনিলে একাংশই। মুক্তিৰ পূৰ্বেই পাঠান ছবি উপলব্ধ হ'ল ফিল্মী জিলা আৰু ফিল্মী ফৰৱেব নামৰ দুয়োটা ৱেবছাইটত। টাইমছ নাউত এই ৰিপৰ্টটো প্ৰকাশ পোৱাৰ পিছতেই হোৱা দোৱা লাগিল পাঠানৰ নিৰ্মাতাসকলৰ। লগে লগে উচিত তদন্ত আৰম্ভ কৰিবলৈ নিৰ্দেশ দিলে চিনেমাখনৰ আইনী বিভাগক। তাৰ পিছতেই যশৰাজ প্ৰডাকশ্যনছৰ বেনাৰৰ পৰা আপলোড কৰিলে এইখন পোষ্টাৰ। পুনৰ দৰ্শকলৈ আহ্বান শ্বাহৰুখ খানৰ। পাঠান কেৱল চিনেমা হলতহে চাওক, পাইৰেচিৰ বিৰুদ্ধে থিয় হওক। উল্লেখ্য যে ভাৰতৰ আটাইতকৈ বেছি ব্যৱসায় কৰিব পৰা চিনেমা বাহুবলী দ্য কনফিউজনৰ প্ৰথম দিনৰ টিকেট বিক্ৰীৰে অভিলেখ সৃষ্টি কৰাৰ ৰেকৰ্ড ব্ৰেক কৰা নাই যদিও পাঠানে এই ক্ষেত্ৰত পাইছে দ্বিতীয় স্থান। প্ৰথম দিনটোতেই 500,000 টিকট বিক্ৰী হৈছে পাঠান চিনেমাখনৰ। একেলগে মুঠ 100খন দেশত মুক্তি পাইছে পাঠান চিনেমাই। নিউজ ডেস্ক, টাইম 8। Once in a lifetime musical extravaganza. The one and only A.R. Rahman. Concert for Peace. 1st of February 2023. At ACA Stadium, Barsapara, Guwahati. Tickets now available on Book My Show and Paytm Insider.